Hey dosto, welcome to my একমাত্ৰ চেনেল সমুদ্ৰ শইকীয়াই জীয়ে নিজৰ বুলি আজি বন্ধুটোৰ লগত উলমা দলঙলৈ যাওঁ বলক আমাৰ ৰুমৰ পৰা বেছি দূৰ নহয় 7 কিলোমিটাৰ 8 কিলোমিটাৰমান হ'ব কুলাটো চেঞ্জ কৰি লওঁ পেণ্টটো লাগি আছে তাৰপিছত বলক উলমা দলং চাই আহোঁগৈ বকলীয়া ঘাটত চাৰিওফালে পাহাৰ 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 তাৰ মাজেদি এই ৰাস্তাটো ডিফুলো বুলি গৈ আছে এতিয়া আমি গৈ আছোঁ হাতা দিছা ফালে ৱেটো উলমা দলং চাবলৈ গৈম লগ পাম এয়া আমি পাই গৈছোঁ এইখন হৈছে ফাটা দিছা দলংখন এইখন ফাটা দিছা দলং আৰু অকণমান আগলৈ গৈ সোঁ চাইডে সোমাই যাব লাগিব অকণমান বেছি নহয় 1 কিলোমিটাৰ এইখন ট্ৰাক ৰখি আছে এইখন উলমা দলং ইয়াৰ পৰা ধৰা দেখা পাই আছে এইখন যমুনা নদীৰ সৌ কিবা এখন জুই টাইপত আহি গৈছে এতিয়া বৈ গৈছে গাড়ীবিলাক বহুত স্পীড আহেও যাম ভয় লাগে কোনোবা মহতে নিয়ে নেকি আমি ইতিমধ্যে আহি পাই গৈছোঁহি এয়া আমি আহি এতিয়া পাই গ'লোহি আৰু এতিয়া সোঁ চাইডে ঘূৰিব লাগিব ক'ত দেখিছেনে গাহৰি কাটিছে হেভি গাহৰি কাটিছে বৰ মজা মজা ফ্ৰেছ কাটে মানে আমাৰ কাৰ্বি আংলং মানে এইবিলাকেই আৰু এতিয়া সোঁ চাইডে ঘূৰি যাব লাগিব এই চাইডে ঘূৰি যাব লাগিব অলপ দূৰ গ'লেই পাই যাম ৰাস্তাটো বহুত বেয়া ৰ'ব ৰাস্তাটো বহুত বেয়া এখনতে চাইকেল চলাব নোৱাৰি এই দেখোঁ আমি ৰাস্তাটো বহুত বেয়া এখনতে চাইকেল চলাই আছোঁ আমাৰ চাইকেলে পৰিম ৰ'ব আমি আহি পাই গৈছোঁহি উলমা দলং এইখন উলমা দলং সন্মুখত ইয়াৰ পৰা তাকবিলাকে কিবা কিবি কৰি আছে উলমা দলংখন আছে যমুনা নদীৰ ওপৰত এইখন উলমা দলং সেইটো চাইডে গাঁও আছে হা একদম হেভি গাঁও আছে চব বালি দেখিছেনে চাইকেলখন ক'ত থওঁ ইয়াতে থওঁ এখন যমুনা নদী হয় ভাই পানীটো আহিবই এইখন উলমা দলং এইখন হৈছে যমুনা নদীৰ ওপৰত এখন উলমা দলং আৰু এই উলমা দলংখনৰ সিটো পাৰে আকৌ অন্য এখন ধুনীয়া কাৰ্বি গাঁও আছে এইটো ৰাস্তা দি মানে বহুত হেভি হয় দেই আৰু বহুত গৰম চিনেৰিটো চাই লওক চাৰিফালটো চাই লওক উলমা দলঙৰ চাৰিফালটো এইটো চাইডে পাহাৰবিলাক আছে বহুত ধুনীয়া ধুনীয়া পাহাৰ এখন যমুনা নদী এইখন উলমা দলং এইবিলাক কিবা ট্ৰাকবিলাকে কি কয় বালি উঠাই নে কি উঠাই বুলি কয় যে দেখিছেনে এইবিলাক পানীটো খুদ আছে অৱশ্যে ইয়াৰ পৰা যদি জঁপিয়াই দিওঁ নমৰিও বাৰু বালি উঠা চাবলৈ হ'লে এইফালে যাব লাগিব বোকা পানী গচকি যাব লাগিব ৰিস্ক নাই মোৰ এইটো য'তে যাব পাৰিম ৰ'বা অলপ টাইম ৰখা এইখন উলমা দলং বালি উঠাই আছে এইফালে আয়ো এই ৰ'বা সেই মই ছাইডটো দিম ছাইড প্লিজ বৰ লৈ আছে বে কেনেকুৱা বালি গোটেই বালি হৈ আছে গোটেই বালিখন পিছলৈ আছে বেছি নল'বা বে ভয় লাগে বে এইখন উলমা দলঙৰ চাইডে সিটো চাইডে এইটো কৰি আছে দেখিছে ডাম্পিং হৈ আছে ডাম্পিং হৈ আছে কেনেকৈ লৈ আছে এইখন এইবিলাক কি হয় এইবিলাক লোহাৰৰ কিবা ৰছী টাইপৰ আৰু এইবিলাক মই কৈছোৱে না বালি কি কৰি থাকে বালিয়ে কি কৰি থাকে এইবিলাক বুজাইছোৱে না আৰু কি বুজিব আৰু ওচৰত এইবিলাক খেতি বাতি কৰে আৰু এইফালে বালি কিবা কিবি কৰে মুঠতে আৰু গৰু গাঁও দিয়ে হেভি লাগে একদম চাই সেইবিলাকে জাম্পিং কৰি আছে কি জাম্পিং কৰি আছে এই জাম্পিং কৰি আছে এনেকৈ জাম্পিং কৰি আছে চাই লওক ভয় খাই গৈছে দেই ভয় খাই লাভ নাই একো নহয় জাম্পিংটো মজা লাগে মুঠতে হেভি লাগে এইখন হৈছে আমাৰ বকলীয়া ঘাটৰ উলমা দলং কিবা এটা ভাল লাগে বুজিছেনে কেতিয়াবা মানে আবেলি সময়ত বিশেষকৈ ডাৱৰীয়া দিনত কাগজ কলম এটা লৈ কাগজ এখন হৈ যাব তাৰপিছত কলম এটা
তাৰপিছত হেডফোন এডাল, মোবাইলত হেভি গান ধৰক ওৱান ডাইৰেকশ্যনৰ গান নহ'লে জুবিন গাৰ্গৰ ৰোমান্টিক গান, বিশেষকৈ জুবিন দাৰ ৰোমান্টিক গানকেইটা শুনিব আৰু কবিতা ধুনীয়া ধুনীয়া গীতি হয়। ইয়াত উঠিব হেৰি থাকিব, কোনোবা মানুহ আহিলে চাকি থাকিব লাগে বুজি দেই। এইখন গাঁৱেদি আমাৰ এই গাঁওখনেদি ৰজাপাতা চজাপাতা ক'ৰবাত যাব পাৰি, এইফালে গাঁৱত বজাৰ চজাৰ কিবা কিবি আছে। মুঠতে এইখন উলমা দলং একদম হেভি, চাই বহুত ভাল লাগে। কিন্তু মই ভাল পাওঁ দেই, মই উলমা দলঙলৈ প্ৰায়ে আহোঁ। মই বিশেষকৈ এই ফিলিংছটো ল'বলৈ লৈ থাকে যে কিবা এটা ভাল লাগে আৰু ৰোমান্টিক ফিলিংছ অলপ চাই বা মোৰ ভয় লাগি যায়, বহুত লেতেৰা ফুটি আছে। মুঠতে আপোনালোকক দেখুৱাম, চাই থাকক। নাই গ'লে যিমান দৰ হ'ব বুলি ভাবিছিলোঁ। পাই গ'লো, মজা। ইয়াত বহি ফটো উঠাই কি মজা, হেভি জেগা। মুকলি আঘাত আমাৰ গা। চব বালি হয় বে, চব বালি হয় এইবিলাক। মোৰ বে ভাল লাগিছে আজি, চব মজা লাগিছে। উলমা দলং চাবলৈ আহি বকলীয়া ঘাটত যমুনা পথ, এয়া মানে এনেই আৰু ফটোৱামিও সীমা আছে, কিন্তু মোৰ ভৰিটো টিপি গৈছে।